মানে ইয়াত আহি অকণমান জিৰাইছোঁ বিজনী টলগেট পাৰ হৈ অকণমান জিৰাইছোঁ আৰু মই ইণ্টাৰভিউটো দিয়া নাছিলোঁ সেইকাৰণে ইণ্টাৰভিউ দিলোঁ হাই হেল্ল' এণ্ড নমস্কাৰ ৱেলকাম বেক টু দ্য মাই ইউটিউব চেনেল চ' গাইজ আজি যাই আছোঁ আমি বৰঝৰ ৱাটাৰফল বঙাইগাঁও চ' আপোনালোকেও ভিডিঅ'বোৰ চাব মোৰ সকলোবোৰ আৰু এই বিমল গল আগত আৰু এইফালে আছে আমাৰ অংকু চ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাব গাইজ বহুত আজি বৰষুণত ভিজি আহিছোঁ যিহেতু আৰু বহুত কষ্ট কৰিছোঁ আপোনালোকক ভিডিঅ'টো দেখুৱাবলৈ আৰু এনেকৈ ভিডিঅ' বনাই থাকিম আমি যিহেতু বাইকেদি ৰাইড নকৰোঁ আমি চাইকেলেদি ৰাইড কৰি বেছি ভাল পাওঁ চ' আপোনালোকৰ বাবে আমি চাইকেল ৰাইড কৰি থাকিম যিমান ডাঙৰ হ'লেও আমি চাইকেল ৰাইড কৰিব নাপাহৰোঁ আমি চাইকেল ৰাইড কৰিম যিহেতু প্ৰথমতে যিটো বস্তুৱেদি আৰম্ভ কৰোঁ সেইটো বস্তু কেতিয়া পাহৰিব নালাগে চ' গাইজ আপোনালোকে প্লিজ কৈছোঁ ভিডিঅ'টো এণ্ড গাইজ মানে পূৰা এনেকৈ যাই আছোঁ আমি এতিয়া বৰষুণ পৰি আছে আজি বৰষুণ পৰি থকাৰ দৰে ইমান ভিডিঅ' বনাব পৰা নাই আমি ঘৰৰ পৰা আহিছোঁ ঘৰৰ পৰা অহা এঘণ্টা হৈ গ'ল এইবাৰ আমি পাম বিজনী টলগেট পাম চাগে তো আমি ভিডিঅ' বনাব পৰা নাই সেইকাৰণে আৰু চাব পাৰে আপোনালোকে আজি বৰষুণ দিয়াৰ কাৰণে পূৰা চবফালে সেউজীয়া হৈ আছে আৰু এনেকৈ চাইকেলখনত আগৰ দৰে দুহিতা বান্ধি অসমীয়া চিন দি আমি ওলাইছোঁ আজি বৰঝৰ ৱাটাৰফললৈ তো আপোনালোকে চাব পাৰে এই খুৰাজনে ছাতালৈ গৈ আছে পূৰা একেবাৰে আৰু আমি এনেকৈ ধুনীয়া নাজাৰাৰ মজা লৈ এনেকৈ যাই আছোঁ আৰু মোৰতো একেবাৰে অৱস্থাই নাই তো ভিজি টুপটি বাঢ়ি গৈছোঁ আপোনালোকে চাব পাৰে মই ভিজি একেবাৰে টুপটি বাঢ়ি গৈছোঁ আৰু এই চ' গাইজ এনেকৈ বৰষুণত ভিজি আহি পালোঁ আমি টলগেট বিজনী টলগেট আহি পাইছোঁহি চ' আপোনালোকে চাব পাৰে এয়া টলগেট আৰু গৰুবোৰ কেনেকৈ ৰাস্তাতে দি থয় ৰাস্তাত দিব নালাগে গৰুবোৰ আৰু এনেকৈ জিম্বাল চিম্বাল লৈ ওলাইছোঁ পূৰা আপোনালোকক আজি বৰঝৰা দেখুৱাম ৱাটাৰফল চ' চাব পাৰে এইবিলাক গাড়ীবোৰ যাই আছে আৰু অংকুন একেবাৰে পিছত ৰৈছে কিবা জিৰাইছে চাগে আৰু মই অকলে যাই আছোঁ এতিয়া চ' চাব পাৰে আৰু এইখন আহিছে বিজনী টলগেট গাইজ অকণমান জুম কৰি দেখুৱাই দিছোঁ পূৰা গাড়ী জাম লাগি আছে পূৰা গাড়ী একেবাৰে চ' আমি টলগেটখন পাৰ হৈ আৰু কমচে কম 30 কিলোমিটাৰমান যাব লাগিব টলগেট পাৰ হৈ ত' আমি এতিয়া 30 কিলোমিটাৰ আহিলোঁ আমাৰ ঘৰৰ পৰা আৰু 30 কিলোমিটাৰমান যাব লাগিব চ' এনেকৈ লাহে কৰি যাই আছোঁ বৰষুণত অকণমান তিতি তথাপিও আপোনালোকক দেখুৱাবলৈ আৰু আপোনালোকৰ যাতে আশীৰ্বাদ আমাক থাকে তাৰে আমি কামনা কৰিলোঁ চ' চাই থাকক এইবোৰ গাড়ী টলগেট আৰু এনেকৈ ৰাইড কৰা মজাই বেলেগ গাইজ আপোনালোকেও চাইকেলেদি ৰাইড কৰিব চাইকেল ৰাইডটো ছেফটি ৰাইড তো ছেফটি ৰাইড আমাৰ মানে বহুতে গাড়ীদিও ৰাইড কৰে গাড়ী ইমান জোৰেৰে কেতিয়াও চলাব নালাগে আৰু আমি এনেকৈ পাহাৰৰ মাজে যাম পূৰা মজা লৈ চ' এইখন মোৰ ৰামপিয়াৰী চ' এইখনেদি মই বহুত ৰাইড কৰিছোঁ আৰু চ' গাইজ ইমান ভিডিঅ'ত দেখিব নোৱাৰিব পাৰে আমি একদম পাহাৰৰ কাষত আছোঁ এইখন পাহাৰ চাব পাৰে আপোনালোকে আৰু পূজা একদম মজা কৰি যাই আছোঁ গাইজ আৰু এনেকৈ চাইকেল লৈ যোৱা মজাই বেলেগ আৰু আহিবলগীয়া আছিল বহুত চলে আহিবলগীয়া আছিল চ' সকলোবোৰে পানীৰ কাৰণে বৰষুণৰ কাৰণে সকলোবোৰ নাহিল আৰু এতিয়া মই আৰু অংকু আৰু বিমল আমি তিনিজনে গ'লোঁ আৰু এজন আমাৰ বন্ধুক বিৰাট মিছ কৰি আছোঁ ৰাজেশ বৰুৱা তো ৰাজেশক বহুত মিছ কৰি আছোঁ তাই আহিলেও ভাল লাগিলহেঁতেন ৰাইড কৰি আৰু এতিয়া ইহঁতে লোকেশ্যন চাব নাজানে মই লোকেশ্যন চাই যাই আছোঁ তো সেইকাৰণে অলপমান ভিডিঅ' বনাত প্ৰব্লেম হৈছে তথাপিও কচৰা यहाँ মহাময়া হোটেল ইয়াতে মহাময়া হোটেল আছে তো ট্ৰাক ড্ৰাইভাৰতে খাই ইয়াত আৰু আমি আগত ঠাইখিনি আহিছিলোঁ ইয়াতে ফটো উঠিছিলোঁ আমি এইবাৰ
নাক কাটি আহোঁতে, আৰু নাক কাটি আহোঁতেও এনেকুৱা বৰষুণ দি আছিল, আৰু এইবাৰ বৰঝৰা যাওঁতেও এনেকুৱা বৰষুণ দি আছে। চ' গাইছ আমি বৰষুণতে ৰাইড কৰি ভাল পোৱা হৈছোঁ এতিয়া, ভাল লাগে ঠাণ্ডা ঠাণ্ডা কিবা এটা। আৰু আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব আৰু ক'ব কমেণ্ট বক্সত কেনেকুৱা লাগে ভিডিঅ'বোৰ। আৰু এনেকৈ গাইজ বহুত দিন হ'ল মই যিহেতু ভিডিঅ' দিয়া নাছিলোঁ, আজি সেইকাৰণে এটা ৰাতি ভাবিলোঁ যে আমি তিনিজনে এটা চাইকেল ৰাইড কৰোঁ ব'ল। আৰু 8জনমান চলি আহিছিল, যিহেতু 8জনমান চলি বৰষুণৰ কাৰণে গোটেই নহা হৈ গ'ল। ত' আমি এনেকৈ ৰাস্তাৰ মজা লৈ লৈ যাই আছোঁ, আৰু দোকান নাইয়ে, এনেকৈ এখন দোকান আছে, আৰু এনেকৈ হাইৱেৰ কাষেৰে কাষেৰে যাই আছোঁ আমি। আৰু যেতিয়া জাগা যাই পাম ন গাইজ, তেতিয়া বহুত চকুন লাগে, তো বহুত শান্তি হয়। সেইকাৰণে এনেকুৱা ৰাইড কৰি থাকিব লাগে মাজে মাজে, আৰু স্বাস্থ্যৰ কাৰণে চাইকেল চলাটো স্বাস্থ্যৰ কাৰণে আপোনালোকে জানে স্বাস্থ্যৰ কাৰণে কিমান ভাল। চ' ভাইটিজনে পূৰা ৰিয়েকশ্যন দি দিলে, আৰু মই এনেকৈ যাই আছোঁ পূৰা মজা লৈ লৈ। চ' গাইজ চাব পাৰে এইখন আছে, ইয়াতে আছে চাহপাৰ আছে, বিলাচী পাৰা আছে। আমি ষ্ট্ৰেট যাওঁ, ত' আমি পাহাৰৰ মাজে মাজে এনেকৈ আৰু 100 মিটাৰ আছে, মানে আমি চাপৰ 100 কিলোমিটাৰ আছে চাগে। ইফালে বঙাইগাঁও ইফালে আছে, বাক্সা আছে, বাক্সাটো চিধে যাব লাগিব, আৰু বঙাইগাঁও ইফালে ঘূৰিব লাগিব। চ' এবাৰ মই আৰু লোকেশ্যন চাই লওঁ ইয়াৰ পৰা। এইখিনি বঙাইগাঁৱৰ মেইন, মানে ইফালেদি গ'লে আমাৰ বাইহঁতৰ ঘৰ পাই চাব পাৰে আপোনালোকে। এনেকৈ যাই আছোঁ আমি। ইয়াতে আছে বঙাইগাঁও, কোকৰাঝাৰ, ৰামপুৰ। চ' গাইজ আৰু বেছি নাই, 24 কিলোমিটাৰমান আছে। আমি কমচে কম আহিলৈ বহুত আহি পালোঁ, আৰু 24 কিলোমিটাৰমান আছে যিহেতু আমি যাই থাকিম এতিয়া। অকণমান বৰষুণটো কমিছে, অকণমান ৰ'দ, অকণমান চাহ সেনেকৈ দিছে, ডাৱৰীয়া বতৰ হৈ আছে আজি। আৰু ভিডিঅ'টো ইমান ভাল নহ'ব পাৰে, কাৰণ মোৰ তাত আছে 20% চাৰ্জ, আৰু মই লোকেশ্যন চাইও যাবলগীয়া হৈছে, সেইকাৰণে বহুত চাৰ্জো খাই আছে। আৰু ইয়াতে লেখা খাই আছে বঙাইগাঁও, চ' ইয়াতে টিংগু, ইয়াতে বহুত লেখা খাই আছে। আৰু এনেকুৱা আমি ধুনীয়া ৰাস্তাৰ ভিউ, আপোনালোকে ৰাস্তাৰ ভিউ চাব পাৰে গাইজ, কি মজা ভিউ। আৰু এনেকুৱা ভিউ চ' বঙাইগাঁৱত বেছি পোৱা যায় এনেকুৱা ভিউ। চ' কাৰণ ইয়াতে পাহাৰবোৰ বেছি আৰু নদী বেছি, সেইকাৰণে ইয়াত ধুনীয়া ভিউ পোৱা যায়। আৰু এনেকৈ ভাগৰটো লাগিছে গাইজ, বেছি টাইম ৰখা নাই, 5-10 মিনিট ৰখি আৰু চাইকেল চলাই আছোঁ। এনেকৈ যাই আছোঁ মজা ভিউ লৈ। একেবাৰে ভৰি বিষাই গৈছে। চ' এনেকৈ যাই আছোঁ, আৰু এইবিলাক চাব পাৰে, মজা ভিউ পইণ্ট। আৰু আচল আপোনালোকক ভিউ দেখুৱাবলৈ আছোঁ গাইজ। এই সৰু সুৰা ভিউকে মোৰ বহুত ভাল লাগিছে, আৰু এনেকুৱা ভিউত ৰাস্তাইদি যাই থাকিলে ন বহুত মজা লাগে। চ' আপোনালোকে চাব পাৰে, অংকুই তলেৰে আহোঁ বুলি কৈছিল, মই ক'লোঁ তলেৰে নাযায়। চ' তলেৰে গ'লে আমি বেলেগ জেগা যাই পাম। চাব পাৰে আপোনালোকে ভিউটো, কি মজা ভিউ। ইয়াতে বিল্ডিং আছে 2 তলাত, ইয়াৰ ওপৰত উঠিবলৈ বহুত কষ্ট হয়। এনেকুৱা কষ্টৰ মাজে মাজে আমি সংগ্ৰাম কৰি যাব লাগিব গাইজ, ভাল ভিউ পইণ্ট চাবলৈ, আৰু ধুনীয়া প্ৰকৃতিৰ মজা ল'বলৈ। এনেকৈ গৈ আছোঁ আমি লাহে লাহেকৈ আমাৰ CRP। চ' এনেকৈ যাই আছোঁ, এইখন ডাঙৰ ব্ৰিজ হয় এখন। চ' ইয়াতে ব্ৰিজখনৰ নাম দিয়া নাই, VIP বুলি দিছে খালি। এইখন ৰেলৰ ৰাস্তা, এইটো ৰেলৰ ট্ৰেক। এনেকৈ ফাইনেলি গাইজ আমি ক্লক টাৱাৰ আহি পাইছোঁ, চাব পাৰে আপোনালোকে এইখন। আৰু মোৰ চাইকেলখন ইয়াত আছে চাব পাৰে, আৰু মই ইয়াতে লোকেশ্যন চাই আছোঁ, সেইকাৰণে অংকুৰ মোবাইলেদি ভিডিঅ' বনাই আছোঁ। এনেকুৱা পূৰা একেবাৰে মজা ভিউ দিছে গাইজ, চাব পাৰে। ইয়াতে মানে এনেকৈ আহি আছোঁ, পূৰা একেবাৰে লোকেশ্যন চাই আহি আছোঁ। ইয়াতে আপোনালোকে চাব পাৰে, লোকেশ্যন চাই আহি আছোঁ, আৰু এনেকৈ যাই আছোঁ মজা লৈ পূৰা একেবাৰে। আমি বহুত কষ্ট কৰি এতিয়া পাইছোঁ, চাব পাৰে। এই বৰ্ড চাইনবৰ্ড আছে, ৱাটাৰফল, ৱেলকাম টু বৰঝৰা ৱাটাৰফল বুলি আছে তাত। আৰু এতিয়া আমি ফাইনেলি আহি পাইছোঁ। আপোনালোকক বেছি টাইম নাই, আৰু 3 কিলোমিটাৰমান আছে। 3 কিলোমিটাৰ পিছত আপোনালোকক মই ভালকৈ দেখুৱাম। চ' ভাগৰ লাগিছে, সেইকাৰণে কিবাকিনি মুখেৰে ওলি যাব পাৰে, আপোনালোকে ভয় নাপাব গাইজ। চ' চাব পাৰে, এইখন আছে ইয়াতে, ৱেলকাম বৰঝৰা ৱাটাৰফল, KAC আছাম।
মানে গাইজ চাওক পাহাৰবোৰ পূৰা একেবাৰে দেখি মোৰ কিবা ভাল লাগি গৈছে ইয়াতে মানে বৰঝৰা ৱাটাৰফলৰ পাহাৰবোৰ চাওক আপোনালোকে এইবাৰ আমাৰ এই ভিডিঅ'বোৰ চাইহেঁতেন বহুতে আহিবলৈ খুজিব আৰু সেইকাৰণে কৈছোঁ যে ইমান টান নহয় ইয়াত অহা আপোনালোকে আহিব পাৰিব চ' চাব পাৰে কি ধুনীয়া পাহাৰখন ইয়াতে ধুনীয়া এখন পাহাৰ মজাকৈ ইয়াতে আছে আপোনালোকে আহক চাইকেল ৰাইড কৰি বেছি মজা লাগে বাইকেদি অহাত কৰি আপোনালোকে আহক চ' গাইজ মানে ইয়াত আমাৰ চাইকেল 3খন থৈ দিলোঁ আৰু এইবোৰ চাব পাৰে বাইক আছে ইয়াতে বাইক আছে আৰু এইফালে শিল এনেকৈ চাইকেল থৈ তাত আমি এইফালেদি যাব লাগিব আৰু এইফালেদি আমি উঠিম এইবাৰ এই 3খন আমাৰ চাইকেল ইয়াত থৈ দিছোঁ আৰু এইটো হৈছে বিষ্ণু মন্দিৰ চ' এইফালেদি যাব লাগিব আমি এইফালেদি যাই এইফালেদি ধুনীয়া লাগিব অংকু আজি ফাৰ্ষ্ট আহিছে অংকু কেনেকুৱা লাগিল মজা লাগিছে যদি আহিব পাৰে আমি চাইকেল লৈ আহিছোঁ আমি চ' আৰু অসমীয়াৰ আমাৰ চিন আছে অসমীয়া চিন দেখুৱাই দিয়ক এইখন আনিছোঁ আমি ইয়াতে চ' কোনোবাই আনে না নানে নাজানো পানী আনিছোঁ পানীটো আমাৰ বটল শেষ হৈ গ'ল এভৰিথিং আৰু এনেকৈ যাই আছোঁ এতিয়া পূৰা একদম যাই আছোঁ গাইজ এনেকৈ যাই আছোঁ গাইজ চাব পাৰে এনেকৈ পাহাৰৰ ওপৰত উঠি আছোঁ আৰু এনেকৈ শিল পাম ইয়াতে লেখা খাই আছে চাব পাৰে আপোনালোকে বৰঝৰা বুলি ইয়াতে এনেকৈ লেখা খাই আছে ইয়াতে সেইবিলাক চাওক গাইজ এনেকৈ লেখা খাই আছে চ' গাইজ বহুত কষ্ট কৰি আহি পালোঁ আমি ৱাটাৰফল আৰু ৱাটাৰফল মানে তলত আছে ৱাটাৰফলটো আৰু আমি অকণমান ওপৰত আহিছোঁ মানে কিবা অকণমান খাই ইয়াতে যাওঁ আৰু তললৈ আৰু ইয়াত আছে বিমল আছে তাত আৰু ইফালে অংকু আৰু ইফালে মই অসমীয়া চিন লৈ আমি আহিছোঁ বৰঝৰা ৱাটাৰফললৈ ত' আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে মোক জনাব আজি ইমান ভিডিঅ' বনাব নোৱাৰিলোঁ যিহেতু মই ইয়াৰে জেগা লোকেশ্যন চোৱাতে মোৰ মোবাইলটো ছুইচ অফ হৈ গ'ল আৰু ছুইচ অফ হোৱাৰ ফলত এতিয়া এটা কলো কৰিব নোৱাৰোঁ আৰু ভিডিঅ' এটা বনাব নোৱাৰিলোঁ আৰু ভিডিঅ' কোৱালিটি ইমান ভাল নহ'ব আৰু অংকুৰ মোবাইলত বনাই আছোঁ চ' আপোনালোকে যদি ভাল পাইছে ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব